নমস্কাৰ, মই গৰৈমাৰী থানাত মই এজাহাৰ দিছোঁ। মোৰ মাইকীজনীক ঘূৰাই আনি দিব লাগে। মোৰ ল'ৰা ছোৱালীকেইটাও কান্দি আছে ঘৰত। মই এনেকৈ থাকিব নোৱাৰোঁ। দুনীয়াত থকাতকৈ মৰি যোৱাই ভাল হ'ব। কিজানি মই ৰাতিলৈকে মই আত্মহত্যা কৰি মৰিয়ে যাম। তাৰমানে মোৰ মিছেছে তাৰমানে মোক 2 বছৰমান ধৰি পূৰা জ্বালা দি আছে। তাৰমানে তাৰ পৰকীয়া আছে, তাৰ পৰকীয়াত লিপ্ত থাকে, সেইকাৰণে ঘৰত খামখেলি হৈ থাকে। আৰু কিছুদিন আগত ল'ৰা এটাৰ লগত তাৰমানে পলাই যোৱা বুলিও প্ৰমাণ হৈছিল। তাই নিজেও স্বীকাৰ কৰিছিল, ঘৰত মোক স্বীকাৰ কৰিছে নিজে। আৰু তাক যদি ছাৰহঁতে যদি তদন্ত কৰে, সোধপোছ কৰে, তাই নিজে স্বীকাৰ কৰিব। আৰু আকৌ আজি ৰাতিপুৱা মই 8:30 বজাত এই ধান বানিবৰ কাৰণে মিলত গৈছিলোঁ। আহি কিনে চাওঁ যে ঘৰত নাই, ল'ৰা ছোৱালী সিহঁতে স্কুলত গৈছে কটাই। তাৰপিছত মই ভাবিছোঁ এতিয়া কাৰ লগত গ'ল, কি কৰিলে, মইতো এতিয়ালৈকে একো ক'ব পৰা নাই। আগতে গৈছিল, সেইটো নাম কোৱালে তাৰমানে মোৰ অলপ ভয় লাগে। কেনেকুৱা মানে সিহঁতৰ হৈছে মানে হেৰি মানে বলি মানুহ আৰু। আমি হৈছোঁ সৰু মানুহ, আমাৰ সিমান সাহসো নাই। মোৰ 16 বছৰ হ'ল বিয়া পাতিব, 16-17 মান হৈছে আৰু। ল'ৰা ছোৱালী মোৰ 3টা, ডাঙৰ ছোৱালীটো এইবাৰ মেট্ৰিক দিব, 10 পাইছে, 8:30 বজাত নাইকিয়া হৈছে। সন্দেহ মই আজিতো মই ক'ব নোৱাৰিম। আগত কিন্তু স্বীকাৰ কৰিছে, তাই নিজে স্বীকাৰ কৰিছে। আগতো কাৰ লগত গৈছিল, যাৰ লগত গৈছিল, তাৰ লগত চাহ পানীও খাইছে, সেইবিলাক গোটাই স্বীকাৰ কৰিছে। ছাৰহঁতে যে যদি সোধপোছ কৰে তেতিয়াহ'লে গোটাইখিনি ওলাই পৰিব, তেতিয়া লুকাই ৰাখিব নোৱাৰে। আৰু সিহঁতৰ ঘৰৰ মানুহ গোটাই জানে, সিহঁতৰ আত্মীয় স্বজনে গোটাই জানে, আমাৰ ঘৰৰ আত্মীয় স্বজনে গোটাই জানে, আৰু গাঁও পৰ্যন্ত গোটাই জানে, ছয়গাঁও সমষ্টি পৰ্যন্ত জানে। এতিয়া কি বিচাৰোঁ মানে, এতিয়া মোক নিয়াই লাগে আৰু। এনেকৈ তাৰমানে মই থাকিব নোৱাৰিম দুনীয়াত। এনেকৈ দুনীয়াত থকাতকৈ নাথাকাই ভাল হ'ব মোৰ। না মই খাবলৈ পাৰোঁ, না কিবা কাম কৰিব পাৰোঁ মই। মোৰ দুনীয়াত থকাতকৈ নাথাকাই ভাল হৈছে মোৰ। মোৰ এতিয়া এনে হৈ আছে, মৰিয়ে যাম নেকি মই। দুনীয়াত থাকাতকৈ নাথাকাই ভাল হৈছে মোৰ। নমস্কাৰ, মই গৰৈমাৰী থানাত মই এজাহাৰ দিছোঁ। মোৰ মাইকীজনীক ঘূৰাই আনি দিব লাগে। মোৰ ল'ৰা ছোৱালীকেইটাও কান্দি আছে ঘৰত। মই এনেকৈ থাকিব নোৱাৰোঁ। দুনীয়াত থকাতকৈ মৰি যোৱাই ভাল হ'ব। কিজানি মই ৰাতিলৈকে মই আত্মহত্যা কৰি মৰিয়ে যাম। তাৰমানে মোৰ মিছেছে তাৰমানে মোক 2 বছৰমান ধৰি পূৰা জ্বালা দি আছে। তাৰমানে তাৰ পৰকীয়া আছে, তাৰ পৰকীয়াত লিপ্ত থাকে, সেইকাৰণে ঘৰত খামখেলি হৈ থাকে। আৰু কিছুদিন আগত ল'ৰা এটাৰ লগত তাৰমানে পলাই যোৱা বুলিও প্ৰমাণ হৈছিল। তাই নিজেও স্বীকাৰ কৰিছিল, ঘৰত মোক স্বীকাৰ কৰিছে নিজে। আৰু তাক যদি ছাৰহঁতে যদি তদন্ত কৰে, সোধপোছ কৰে, তাই নিজে স্বীকাৰ কৰিব। আৰু আকৌ আজি ৰাতিপুৱা মই 8:30 বজাত এই ধান বানিবৰ কাৰণে মিলত গৈছিলোঁ। আহি কিনে চাওঁ যে ঘৰত নাই, ল'ৰা ছোৱালী সিহঁতে স্কুলত গৈছে কটাই। তাৰপিছত মই ভাবিছোঁ এতিয়া কাৰ লগত গ'ল, কি কৰিলে, মইতো এতিয়ালৈকে একো ক'ব পৰা নাই। আগতে গৈছিল, সেইটো নাম কোৱালে তাৰমানে মোৰ অলপ ভয় লাগে। কেনেকুৱা মানে সিহঁতৰ হৈছে মানে হেৰি মানে বলি মানুহ আৰু। আমি হৈছোঁ সৰু মানুহ, আমাৰ সিমান সাহসো নাই। মোৰ 16 বছৰ হ'ল বিয়া পাতিব, 16-17 মান হৈছে আৰু। ল'ৰা ছোৱালী মোৰ 3টা, ডাঙৰ ছোৱালীটো এইবাৰ মেট্ৰিক দিব, 10 পাইছে, 8:30 বজাত নাইকিয়া হৈছে। সন্দেহ মই আজিতো মই ক'ব নোৱাৰিম। আগত কিন্তু স্বীকাৰ কৰিছে, তাই নিজে স্বীকাৰ কৰিছে। আগতো কাৰ লগত গৈছিল, যাৰ লগত গৈছিল, তাৰ লগত চাহ পানীও খাইছে, সেইবিলাক গোটাই স্বীকাৰ কৰিছে। ছাৰহঁতে যে যদি সোধপোছ কৰে তেতিয়াহ'লে গোটাইখিনি ওলাই পৰিব, তেতিয়া লুকাই ৰাখিব নোৱাৰে। আৰু সিহঁতৰ ঘৰৰ মানুহ গোটাই জানে, সিহঁতৰ আত্মীয় স্বজনে গোটাই জানে, আমাৰ ঘৰৰ আত্মীয় স্বজনে গোটাই জানে, আৰু গাঁও পৰ্যন্ত গোটাই জানে, ছয়গাঁও সমষ্টি পৰ্যন্ত জানে। এতিয়া কি বিচাৰোঁ মানে, এতিয়া মোক নিয়াই লাগে আৰু। এনেকৈ তাৰমানে মই থাকিব নোৱাৰিম দুনীয়াত। এনেকৈ দুনীয়াত থকাতকৈ নাথাকাই ভাল হ'ব মোৰ। না মই খাবলৈ পাৰোঁ, না কিবা কাম কৰিব পাৰোঁ মই। মোৰ দুনীয়াত থকাতকৈ নাথাকাই ভাল হৈছে মোৰ এতিয়া এনে হৈ আছে, মৰিয়ে যাম নেকি মই। দুনীয়াত থকাতকৈ নাথাকাই ভাল হৈছে মোৰ।